অৰ্গেনাইজেশ্যন আৰু লগতে ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনে এই 7 জুন তাৰিখটো খাদ্য সুৰক্ষা দিৱস হিচাপে পালন কৰি আহিছে আৰু আমাৰ অসম চৰকাৰেও আজি এই দিৱস পালন কৰিছে আৰু এইবাৰৰ যি মূল থিম যে আমাৰ অপ্ৰত্যাশিত খাদ্যৰ বাবে আমি কেনেকৈ সাজু হৈ থাকিব লাগে তাৰ ওপৰতে আজি আমি গুৰুত্ব আৰোপ কৰি ইতিমধ্যে এখন সভা অনুষ্ঠিত কৰিছোঁ যিখন সভাত আপোনালোকে দেখিছে আমাৰ যথেষ্ট অভিজ্ঞ ব্যক্তি আৰম্ভ কৰি আমাৰ যুৱ প্ৰজন্মৰো যথেষ্ট প্ৰতিনিধি আছে আমাৰ আশা কৰ্মীসকল আছে আমি এটা কথাই ক'ব বিচাৰোঁ যে খাদ্য সুৰক্ষা যি আইন আছে সেই আইনখন সুন্দৰভাৱে বলবৎ কৰাত আমাৰ বিষয়াসকলক আমাৰ ৰাইজে সহযোগিতা কৰিব লাগিব না খাদ্য সুৰক্ষা ব্যৱস্থা বিভাগে ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে আমাৰ বিষয়াসকল আছে জিলা পৰ্যায়ৰ বিষয়া আছে সকলোৱে আমাৰ কৰে আজি আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অসম চৰকাৰ এটা আমাৰ ষ্টেট এইটো যিটো পাব্লিক হেলথৰ আমাৰ এনালিটিকেল যিটো লেবৰেটৰী সেইটো যোৱা ফেব্ৰুৱাৰী মাহত আমাৰ উদ্বোধন কৰা হৈছে য'ত নেকি খাদ্যৰ ক্ষেত্ৰত যিখিনি আমাৰ পেৰামিটাৰ থাকে সেইখিনি বিশেষ কৰিবৰ কাৰণে আৰু ইতিমধ্যে আপোনালোকে দেখিছে বিভিন্ন ক্ষেত্ৰত আমাৰ খাদ্য সুৰক্ষা বিভাগে তেওঁলোকে কৰ্মপন্থা গ্ৰহণ কৰি যদি কিছুমান ক্ষেত্ৰত আমাৰ ৰাইজৰ সহযোগ লাগিব যেতিয়াই আমি কিবা এটা কিনো তাত আমি সাধাৰণতে দেখোঁ যে আমাৰ বুটৰ কণ্টামিনেশ্যন হয় কাঠফুলা খাই হয় বেয়া পানীৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ ৰোগ হয় দূষিত পানীৰ কাৰণে সেই ক্ষেত্ৰত সজাগতা গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিন্তু আমাৰ চৰকাৰৰ লগতে বিষয়াবৰ লগতে ৰাইজৰো ভূমিকা যথেষ্ট আছে আজিকালি সেই ধৰণে হৈ থকা নাই আমি এতিয়া যিটো আমাৰ লেবৰেটৰী হৈছে সেইটো যথেষ্টখিনি অত্যাধুনিক এক লেবৰেটৰী আমি উপহাৰ পাইছোঁ ভাৰত চৰকাৰৰ পৰা গতিকে এটা কথা ঠিক যে সেই লেবৰেটৰীটোৱে এতিয়া যি আপুনি কৈছে সেই অভাৱ পূৰণ কৰিব বুলি মই আশা ৰাখিছোঁ যোৱা ফেব্ৰুৱাৰী মাহত এইটো হৈছে আপোনালোকে গম পাব যে সেইটোৱে যিখিনি আমাৰ কিছুমান টেকনিকেল এটা ছিষ্টেমে লয় নহয় জানো সেইখিনি কোন কিমান দিনৰ ভিতৰত তেওঁলোকে দিব পাৰিব সেই উদ্দেশ্যৰে অসমত এইটো আমাৰ লেবৰেটৰী স্থাপন কৰা হৈছে ফুড পয়জনিং আপোনালোকে নিজেও দেখিছে আমাৰ নিজৰ অফিচিয়েল ডকুমেণ্টছ থাকে কাৰণ আমাৰ যেতিয়াই ফুড পয়জনিং হয় জিলা প্ৰশাসনেই হওক আমাৰ ৰাজ্যৰ আমাৰ প্ৰশাসন ব্যৱস্থাই এইখিনি কাৰণে আমাৰ ব্যৱস্থা গ্ৰহণ কৰে গতিকে তেওঁলোকৰ আমাৰ আমাৰ সংশ্লিষ্ট আয়ুক্তালয় আছে এই ক্ষেত্ৰত সেই আয়ুক্তালয়ে এই ব্যৱস্থা কৰে যিখিনি মানে তেওঁলোকৰ ডাটাখিনি সংগ্ৰহ কৰি ৰাখে আৰু যেতিয়া আমাৰ পৰ্যালোচনা সভা হয় তাতে তেখেতসকলে এইখিনি অৰ্গেনাইজেশ্যন আৰু লগতে ৱৰ্ল্ড হেলথ অৰ্গেনাইজেশ্যনে এই 7 জুন তাৰিখটো খাদ্য সুৰক্ষা দিৱস হিচাপে পালন কৰি আহিছে আৰু আমাৰ অসম চৰকাৰেও আজি এই দিৱস পালন কৰিছে আৰু এইবাৰৰ যি মূল থিম যে আমাৰ অপ্ৰত্যাশিত খাদ্যৰ বাবে আমি কেনেকৈ সাজু হৈ থাকিব লাগে তাৰ ওপৰতে আজি আমি গুৰুত্ব আৰোপ কৰি ইতিমধ্যে এখন সভা অনুষ্ঠিত কৰিছোঁ যিখন সভাত আপোনালোকে দেখিছে আমাৰ যথেষ্ট অভিজ্ঞ ব্যক্তি আৰম্ভ কৰি আমাৰ যুৱ প্ৰজন্মৰো যথেষ্ট প্ৰতিনিধি আছে আমাৰ আশা কৰ্মীসকল আছে আমি এটা কথাই ক'ব বিচাৰোঁ যে খাদ্য সুৰক্ষা যি আইন আছে সেই আইনখন সুন্দৰভাৱে বলবৎ কৰাত আমাৰ বিষয়াসকলক আমাৰ ৰাইজে সহযোগিতা কৰিব লাগিব না খাদ্য সুৰক্ষা ব্যৱস্থা বিভাগে ব্যৱস্থা গ্ৰহণ কৰে তাৰ কাৰণে আমাৰ বিষয়াসকল আছে জিলা পৰ্যায়ৰ বিষয়া আছে সকলোৱে আমাৰ কৰে আজি আৰু আপোনালোকক জনাবলৈ পাই সুখী হৈছোঁ যে অসম চৰকাৰ এটা আমাৰ ষ্টেট এইটো যিটো পাব্লিক হেলথৰ আমাৰ এনালিটিকেল যিটো লেবৰেটৰী সেইটো যোৱা ফেব্ৰুৱাৰী মাহত আমাৰ উদ্বোধন কৰা হৈছে য'ত নেকি খাদ্যৰ ক্ষেত্ৰত যিখিনি আমাৰ পেৰামিটাৰ থাকে সেইখিনি বিশেষ কৰিবৰ কাৰণে আৰু ইতিমধ্যে আপোনালোকে দেখিছে বিভিন্ন ক্ষেত্ৰত আমাৰ খাদ্য সুৰক্ষা বিভাগে তেওঁলোকে কৰ্মপন্থা গ্ৰহণ কৰি যদি কিছুমান ক্ষেত্ৰত আমাৰ ৰাইজৰ সহযোগ লাগিব যেতিয়াই আমি কিবা এটা কিনো তাত আমি সাধাৰণতে দেখোঁ যে আমাৰ বুটৰ কণ্টামিনেশ্যন হয় কাঠফুলা খাই হয় বেয়া পানীৰ কাৰণে আমাৰ বিভিন্ন ধৰণৰ ৰোগ হয় দূষিত পানীৰ কাৰণে সেই ক্ষেত্ৰত সজাগতা গ্ৰহণ কৰাৰ ক্ষেত্ৰত কিন্তু আমাৰ চৰকাৰৰ লগতে বিষয়াবৰ লগতে ৰাইজৰো ভূমিকা যথেষ্ট আছে আজিকালি সেই ধৰণে হৈ থকা নাই আমি এতিয়া যিটো আমাৰ লেবৰেটৰী হৈছে সেইটো যথেষ্টখিনি অত্যাধুনিক এক লেবৰেটৰী আমি উপহাৰ পাইছোঁ ভাৰত চৰকাৰৰ পৰা গতিকে এটা কথা ঠিক
যে সেই ল্যাবরেটরিটোয়ে এতিয়া যি আপনি কৈছে সেই অভাব পূরণ করব বলে মই আশা রাখিছো। যা ফেব্রুয়ারি মাহত এইটো হয়েছে আপনাদের গম পাব যে সেইটোয়ে যিখিনি আমার কিছু টেকনিক্যাল একটা সিস্টেমে লয় নহয় জানো সেইখিনি কোন কিমান দিনের ভিতর দিব পাৰিব সেই উদ্দেশ্যে অসমত এইটো আমার ল্যাবরেটরি স্থাপন করা হয়েছে। ফুড পয়জনিং আপনাদের নিজেও দেখিছে আমার নিজের অফিসিয়াল ডকুমেন্টস থাকে, কারণ আমার যেতিয়া ফুড পয়জনিং হয় জেলা প্রশাসনে হোক আমার রাজ্যের আমার প্রশাসন ব্যবস্থায় এইখিনি কারণে আমার ব্যবস্থা গ্রহণ করে, গতি আমার আমার সংশ্লিষ্ট আয়ুক্তালয় আছে এই ক্ষেত্রে, সেই আয়ুক্তালয়ে এই ব্যবস্থা করে যিখিনি মানে তেওঁলোকৰ ডাটাখিনি সংগ্রহ করে রাখে, আর যেতিয়া আমার পর্যালোচনা সভা হয় তাতে তেখেতসকলে এইখিনি